বন্ধু-বান্ধৱীসকল আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মোৰো ভালে। আজি আপোনালোকক মই এখন বহুত ধুনীয়া ঠাইলৈ লৈ যাবলৈ ওলাইছোঁ আৰু সেইকাৰণে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব আৰু বলক আপোনালোককো লৈ যাম মই ভিডিঅ'টোৰ জৰিয়তে। আৰু আপোনালোকক মই আজি যি ঠাইলৈ লৈ যাবলৈ ওলাইছোঁ সেই ঠাইলৈ আপোনালোকে যোৱাৰ পাছত কিন্তু শ্বিলং যাবলৈ আপোনালোকে বাদ দিব, কাৰণ ছামাৰ ছিজনত মই মানে গম পাওঁ যে শ্বিলঙত এইটো টাইমত মানে বহুত মানুহ যায়, মানে ইমান ভিৰ হৈ যায় ৰাস্তাত আৰু তাতে পিকনিক স্পটবিলাকতো মানে ক'বই নালাগে আৰু ইমান মানে ভিৰ হৈ যায়। কিন্তু আপোনালোকে সুন্দৰ পৰিৱেশৰ সেউজীয়া পৰিৱেশৰ মাজে মাজে আমি গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ। গতিকে আপোনালোকে কিন্তু বিৰক্তি অনুভৱ নকৰিব আৰু চাই থাকিব, বহুত ধুনীয়া পৰিৱেশৰ মাজেৰে আপোনালোকক মই লৈ গৈ আছোঁ। এনজয় কৰক আপোনালোকেও মোৰ লগতে। আৰু ইয়াতে জুম খেতি কৰা হয়, মানে পাহাৰৰ ওচৰৰ মানে এৰিয়া হয় এইটো, আৰু ইয়াতে জুম পদ্ধতিৰে খেতি কৰা হয়। এতিয়া ধান খেতি লগাইছে জুম পদ্ধতিৰে, আৰু কেইদিনমান পিছত হয়তো বেছি ভাল হ'ব চাবলৈ, কাৰণ এতিয়া ৰুইছেহে মাত্ৰ, অকণমান লহপহকৈ বাঢ়ি আহিলে বেছি ভাল লাগিব আৰু খুব ধুনীয়া, নহয়নে পৰিৱেশটো? আৰু ইয়াতকৈ বেছি ভাল পৰিৱেশ আপোনালোকে দেখিবলৈ পাব, গতিকে গৈ থাকক মোৰ লগত। আৰু এটা কথা আপোনালোকক মই কোৱাই নাছিলোঁ, মানে ক'বলৈ পাহৰি আছিলোঁ। মোৰ ঘৰ নলবাৰী ডিষ্ট্ৰিক্টত হয় আৰু আমাৰ নলবাৰী ডিষ্ট্ৰিক্টৰ পৰা মানে আমাৰ য'ত ঘৰ তাৰ পৰা আৰু ইয়ালৈকে মোৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওচৰতে, গতিকে তাৰ পৰা ইয়ালৈকে মানে যি ঠাইলৈকে মই যাম বা গৈ আছোঁ সেই ঠাইখন 50 কিলোমিটাৰ হয় দূৰত্ব। গতিকে আপোনালোকে সেই ডিষ্টেঞ্চটো গম পাব আপোনালোকৰ ইয়াৰ পৰা আৰু কিমান হ'ব পাৰে। জংঘলে জংঘলে আহি আছোঁ আৰু ইমান ভিৰ হৈ গৈছে, ইয়াতে ৰাস্তা নাই, জংঘলৰ মাজেদি
ফাইনেলি এই ঠাইখন আহি পালোঁ আৰু মই আহিছোঁ দিৰিং নদীত। আপোনালোকে পিছফালে চাওক কিমান মানুহ আহিছে, বহুত বেছি মানুহ আহিছে। আৰু আপোনালোকে আহিব পাৰে, ধুনীয়া পিকনিক প্লেচ হয়, কিন্তু আহিলে ৰাতিপুৱাই আহিব, দেৰিকৈ আহি মানে ৰাস্তাত আধা ফাঁচি থাকিব লাগিব। তো এতিয়া আপোনালোকক মই এফালৰ পৰা দেখাই যাম, আপোনালোকে চাই থাকিব মোৰ লগত ভিডিঅ'টো শেষলৈকে। এয়া হ'ল বাক্সা ডিষ্ট্ৰিক্টৰ দাৰাগাঁও দিৰিং নদী। এয়া আপোনালোকক মই পিছফালে দেখাই দিছোঁ, চাই থাকিব। দেখিছেনে কিমান বেছি মানুহ হৈছে, আৰু মই সকলোকে এনজয় কৰিছোঁ। গতিকে মই অলপমান পানীত নামি লওঁ। খুব এনজয় করেছো। ও গড, চশমা পড়ে গেল। আৰু ইয়াতে ফুৰিব আহি পুৰা মা দেউতা ভাইটি নাচপতি খোৱাত মানে লাগি গৈছে, আৰু মায়ে ছাতি লৈ পেলাই আজি মানে পানীত নামিব ইচ্ছা নকৰে। হেই গাইছ, ইয়াততো মানে আহি একদম মানে গোৱাৰ নিচিনা মানে পৰিৱেশ হৈ গৈছে। মানে গা নোধোৱা মানুহ নাই, ইমান মানুহে গা ধুই আছে। মানে ময়ে কিজানি গা নোধোৱাকৈ ইয়াতে আছোঁ আৰু। আৰু ইয়াত আহি মানে মোৰ এটা সাংঘাতিক দুখৰ কথা হৈ গ'ল, কি ক'ম মানে, মই চশমা হেৰুৱাই দিলোঁ। মানে মোৰ চশমাযোৰ মানে ছানগ্লাছযোৰ মানে নৈত উটি গ'ল, ভিডিঅ' কৰি থাকোঁতে ফটো উঠি থাকোঁতে নৈত মানে উটি গ'ল মোৰ চশমাযোৰ। মই কি কৰোঁ এতিয়া, বহুত ভাল লাগিছে মোৰ, তথাপি দুখটো মানে পাহৰিব লাগিব, কাৰণ পৰিৱেশটো ভাল লাগিছে। আজিৰ ভিডিঅ'টো আপোনালোকে কেনেধৰণে কমেণ্ট কৰি জনাব। যিসকলে মোৰ চেনেলত নতুন প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক শ্বেয়াৰ কৰি দিব। আৰু ছাবস্ক্ৰাইব কৰাৰ পাছত যিসকলে নতুনকৈ ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰাৰ পাছত ওপৰত থকা বেল আইকনটো দবাই দিব। আৰু ইয়াৰ পৰা অন্য এখন ঠাইলৈ যাম, আৰু সেই ঠাইখন আপোনালোকে মোৰ নেক্সট ব্লগত দেখিবলৈ পাব। গতিকে ইয়াৰ পৰা টাটা, বাই বাই।